বছ এটাই ৰাস্তাৰ মাজত হ'লে কিন্তু মই গ'লো আৰু ওলাইছে যে ভৱিষ্যতে কি হয়গৈ আৰু কিন্তু এতিয়া এনেকুৱাই চলি আছে এতিয়া য'ত গৈ আছোঁ তাত ফটো কামো আছে ভিডিঅ' কামো আছে কি নাটক কৰি আছে এতিয়া বন্তিতে ৰখিছোঁ বাৰটা বাজিলে চেল হয় যাতে ভাল পাচিলোঁ নমস্কাৰ সকলোকে মই জ্ঞানদীপ আপোনালোক সকলোকে পুনৰ মোৰ চেনেললৈ স্বাগতম জনাইছোঁ আশা কৰোঁ সকলো ভালে আছে মোৰো ভালেই আৰু আজি পুনৰ নতুন ভিডিঅ' আপোনালোকৰ মাজলৈ লৈ আহিছোঁ কুকুৰা বেকগ্ৰাউণ্ডত সদায় মানে দিনত যেতিয়া ব্লগিং কৰিবলৈ লওঁ ঘৰত সদায় অকল এইটোৱে প্ৰব্লেম বেকগ্ৰাউণ্ডত ছাউণ্ড মানে কি কি আহিব একো ঠিকনা নাই মানে চ' আজি পুনৰ নৰ্মেল ডেইলি ব্লগ আপোনালোকৰ মাজলৈ লৈ আহিছোঁ আজি ব্লগটোত মোৰ লগত মানে বহুতেই কিবা কিবি ঘটিলে আপোনালোকে ভিডিঅ'ত চালে গম পাব চ' এতিয়া দেৰি নকৰি ভিডিঅ'টো ষ্টাৰ্ট কৰোঁ চ' আজিৰ দিনটোত কেইবাটাও কাম আছে এতিয়া ফাৰ্ষ্ট মই যাওঁ মোৰ পাৰ্চেল এটা আকৌ আহি পালেহি চ' এতিয়া ফাৰ্ষ্ট যাবলৈ পাৰ্চেলটো আনিবলৈ তাৰপিছত আৰু এটা কাম আছে এতিয়া দেৰি নকৰি সোনকালে মই ওলাই যাওঁ কিয়নো মানুহজন আহি ৰখি আছে সোনকালে লগ কৰি পাৰ্চেলটো লৈ লওঁগৈ আজি কি বস্তু আহিলে আপোনালোকক দেখুৱাম সকলোবিলাক আপোনালোকক দেখুৱাই যাম চ' এতিয়া ভিডিঅ'টো দেৰি নকৰি ষ্টাৰ্ট কৰোঁ চ' এতিয়া চাও চ' আজি আকৌ এটা পাৰ্চেল আহি পালেহি আৰু পাৰ্চেলটো মানে লোৱা হ'ল এতিয়া আনবক্সিংটো ঘৰত ভালকৈ কৰিমগৈ কি বস্তু হয় বস্তুবোৰ অৰ্ডাৰ কৰিলে মানে অলপ প্ৰব্লেম এটা হৈ পৰে কিয়নো কিয়নো আমাৰ একদম ঘৰলৈকে পাৰ্চেলটো নাহে অলপ দূৰ আহি পিক কৰিবলগীয়া হয় ত' তেনেকুৱা হৈ পৰে প্ৰতিটো বস্তুতে ডাইৰেক্ট ঘৰলৈকে নাহে আৰু এডোখৰলৈকে আহি মই ল'বলগীয়া হয় চ' প্ৰতিটো বস্তুৱে তেনেকুৱা হৈ পৰে মোৰ চ' সেইটো কাৰণে অলপ প্ৰব্লেমো হয় সেইটো আমাৰ একদম গাঁৱলৈকে সুবিধাটো ভালকৈ হোৱা নাই এতিয়ালৈকে ত' এতিয়া তেনেকুৱা হৈ পৰে ভৱিষ্যতে কি হয়গৈ আৰু কিন্তু এতিয়া এনেকুৱাই চলি আছে ঘৰ আহি পালোহি আৰু ঘৰত এতিয়া কাম লাগি আছে সেইফালে পাপাই কালাৰ মানে চীজ পেপাৰটো মাৰি আছে গেটত আৰু গেটতো কালাৰ কৰিব লাগিব আৰু এইফালে মই এইখিনিত কালাৰ কৰি আছিলোঁ এতিয়া দেৰি নকৰিম বস্তুটোকে আনবক্সিং কৰকৈ নোলাইছে যে আৰু এই নোলাইছে পাৰ্চেলটো ত' এই ফ্ৰেমকেইটা অৰ্ডাৰ কৰিছিলোঁ মই ত' ফ্ৰেমকেইটা হৈছে এইকেইটা অলপ মটিভেশ্যনেল টাইপ অৰ্ডাৰ কৰা হৈছিলে ত' ইয়াত দেখিছে এতিয়া ভালকৈ থৈ দিব লাগিব কিয়নো এতিয়ালৈকে লগাবলৈ পোৱাকৈ নাই চ' সোনকালে সোনকালে ৰুমৰ কামখিনি কৰি লৈ চব চিজিল লগাব লাগিব আৰু বস্তু এতিয়া লাহে লাহে আহি আছে চ' মই এতিয়া কাম এটা ঘৰৰ পৰা ওলাই আহিছোঁ কামটো আছে মোৰ খোৱাঙত কামটো মানে ভিডিঅ'ৰ কাম এটাই আছে চ' সেইটো কাৰণে ওলাই অহা হৈছে এতিয়া ঘৰৰ পৰা আৰু তাত পোৱাৰ টাইম দিছিলোঁ বাৰটা বজাত আৰু ইয়াৰ পৰা আৰু বেছি দেৰি নালাগিব চাগে কিয়নো ঘৰৰ পৰা এডোলৈকে ওলাই অহা ৰাস্তাটো অকণমান বেয়া হয় সেইটো কাৰণে সেইডোখৰ অকণমান টাইম লাগিলে এতিয়া আৰু তেনেকৈ বেয়া ৰাস্তা পাবলৈ নাই এতিয়া মই ফাৰ্ষ্ট যাম খটখডী লটিৰ পৰা লগৰ এজন যাব সেইজন হৈছে ফটোগ্ৰাফাৰ এতিয়া য'ত গৈ আছো তাত ফটো কামো আছে ভিডিঅ' কামো আছে চ' এতিয়া ফাৰ্ষ্ট মই খটখড়লৈ গৈ লওঁ লগৰজনক লৈ লওঁ মই এতিয়া বতাহ মৰাৰ অইল ফালে সোমাই আহিলোঁ টাউনেদি নগ'লোঁ যিহেতু খটখটিলৈ যাব লাগে চ' টাউনেদি গ'লে মানে কথাটো এনেকুৱা হয় যিটো বহুত লাগে আৰু লগতে আগতে সেইটো ৰাস্তাত অকণমান খটখডিলৈ দূৰো হৈ যায় যদি এইফালে বতাহ মৰা অইল হৈ সোমাই দিয়া যায় এইটো ৰাস্তাত সি কিবা এটা বেলেগ ভাল লাগে মানে কিয়নো পৰিৱেশটো বহুত ঠাণ্ডা আৰু লগতে মানে ইমান তেনেকৈ গাড়ী চাৰি কোনো হেৰি নাই জাম নাই সেইটো কাৰণে এইটো ৰাস্তাত আহি অলপ মানে শান্তি লাগে আপোনালোকে ইয়াৰ আগত ক্লিপকেইটা দেখিলে চ' ত' ক্লিপকেইটা চাই গম পাইছে আৰু কিমান মানে পৰিৱেশটো কেনেকুৱা দেখি পালোঁ খট খটি আৰু লগৰজনলৈ এতিয়া অকণমান ইয়াতে ৰখিব লাগিব মানে সিহঁতৰ ঘৰলৈ একদম লগৰ লগে মানে ঘৰটো অকণমান আগত আছে চ' সি ওলাই আহিম বুলি ক'লে এইডোখৰ আৰু লগতে ঘৰলৈ কিবা কিবি বজাৰ কৰি নিব দিছে চ' সেইটো কাৰণে এতিয়া ফাৰ্ষ্ট ইয়াতে এ টি এম এটা পাইছোঁ চ' এ টি এমটো সোমাওঁ আৰু লগতে এ টি এমটো সোমাই ইয়াতে ৰখোঁ লগৰজন অহাৰ লগে লগে সন্তেক সময় ৰখাৰ পিছত সন্তেক সময়ত অলপ ৰখিবলগীয়া হ'ল মানে মানুহ আছিলে অলপ আৰু এতিয়ালৈকে লগৰজন আহি পোৱাহি নাই জীৱনত চাগে ইয়াতকৈ বেয়া পোৱা কামেই নাই একদম ৰখিবলগীয়া কামটো মানে মই চ' মই এতিয়া ৰখি আছোঁ ৰখি আছোঁ আৰু ৰখি আছোঁ কিন্তু এতিয়ালৈকে সি আহি পোৱাহি নাই ফোন কৰি আছোঁ কিন্তু সি মোৰ মতে আহি আছে সেইটো কাৰণে ফোনটো ৰিচিভ কৰিব পৰা নাই চাগে ফোনটো ৰিচিভো কৰা নাই ছ' তেনেকুৱা হৈছে আৰু এতিয়া ৰখি থাকিবলগীয়া হৈছে মানে আজি এটা ভয় লাগি আছে ভয়টো মানে এনেকুৱা হৈ আছে যিহেতু আপোনালোকে আগৰ ব্লগটোত গম পাইছিলে যে ক্লাছডাল অলপ টান হৈ পৰে মাজতে মানে ক্লাছডাল আকৌ টান হৈ যায় বুলি সেইটো এটা মনত ভয় সোমাই আছে সেইটো কাৰণে মই মাজে মাজে চেক কৰি থাকিবলগীয়া হৈছে মানে সেইটো ভয় এটা সোমাই আছে আৰু কিয়নো সেইদিনাখনি মানে যুঁজি যুঁজি অৱস্থা পূৰা বেয়া হৈ পৰিলে এতিয়ালৈকে দুবাৰ হ'ল চ' প্ৰথমবাৰত মানে ইমান তেনেকুৱা বিশেষ একো হোৱা নাছিলে অলপ টাইমৰ পিচেন যে ঠিক হৈ পৰিছিলে মানে অলপ ভয় এটা সোমাই আছে আৰু এতিয়া সোনকালে জাষ্ট ডিব্ৰুগড়লৈ নিব লাগে গাড়ীখন চাৰ্ভিচিং কৰিব লাগে কিন্তু টাইম তেনে তেনে মিলাব লাগিব কিয়ন আকৌ মানে বেছি ছাৰ হৈ পৰিব লাগিলে আৰু আৰু আপোনালোকক এইখিনিতে জনাওঁ যে মানে আপোনালোকে যিহেতু ভিডিঅ' এডিটিঙৰ ভিডিঅ' বিচাৰিছিলে চ' তাৰ কাৰণে মই ক্লিপ পাই গ'লো আৰু সোনকালে এতিয়া ব্লগটোৰ পিছতে নেক্সট আপোনালোকলৈ সেই ভিডিঅ'টো লৈ নিম চ' কেনেকৈ মই এডিট কৰোঁ মই যেনোলাওঁ কি নাটক কৰি আছে এতিয়া কম্টিতে ৰখিছোঁ বাৰটা বাজিলে ই কৰিছিলে ই মোক ফোন কৰিছে হা বাৰটা বজাত একদম জেগা পাবগৈ লাগে

আকৌ লগৰজন আহি পালেহি সেইজনে লগৰজন আৰু এতিয়া আমি ডাইৰেক্ট জেগাটোত গৈ লওঁ আৰু কামখিনি কৰি আহি লওঁ আৰু লগতে টাউনত সোমাম বুলি ভাবিছিলোঁ অলপ বজাৰ আছিলে কিন্তু এতিয়া নহ'ব চাগৈ কিয়নো টাইম বহুত গ'লগৈ চ' সেইটো কাৰণে ডাইৰেক্ট এতিয়া আমি জেগাটোতে যাব লাগিব আৰু লগতে এতিয়া ফাৰ্ষ্ট একদম তেলৰ পৰা লাল হৈ আছে তেলটো বঢ়াব লাগিব তাৰপিছত যাম আহি পাই আকৌ ব্লগিং ষ্টাৰ্ট কৰিম কামখিনি কৰি লওঁগৈ আমি আমি এতিয়া সি মৰণ পাৰ হ'লোঁ খুৱাং পামগৈ আৰু অলপ আছে ইয়াতে অকণমান ৰখিলোঁ কিয়নো চ' এতিয়া অলপ আগতে তেলটো ভৰোৱা হ'ল আৰু তেলটো ভৰাওঁতে মানে ইমানেই ভৰা খাইছোঁ মই কিয়নো ষ্টাৰ্টটো অফ কৰি দিলোঁ মই তাৰপিছত ভাবিছোঁ ষ্টাৰ্টটো মই অফ কৰি দিলোঁ আকৌ যদি ক্লাছ জালে প্ৰব্লেমটো দিয়ে তেতিয়াহ'লে মানে চ' আজি মানে বেছিকৈ ভয় খাইছোঁ কিয়নো সেইদিনাখনি অৱস্থাটো খুবেই বেয়া হৈ পৰিছিলে আৰু আজি এনেকুৱা যদি টাউনৰ মাজত হৈ যায় তেতিয়াহ'লে মই যে তো বহুত ভয় ভাৱে চলাবলগীয়া হৈছে আৰু গাড়ী লৈ নাহিলেও নহয় কিয়নো কিয়নো বাইকত দুটা উঠিব নোৱাৰি আৰু লগতে বস্তু এসুপা আনিবলগীয়া হৈছে কেমেৰা গেম বা লেপটপ সকলোখিনি লৈ আনিবলগীয়া হৈছে ছ' সেইটো কাৰণে বাইকত গোটেইখিনি আনিবলৈ প্ৰব্লেম হয় সেইটো কাৰণে গাড়ীখনতো লৈ আনিবই লাগিব কিন্তু সেইটো আৰু হয় যাতে আৰু চ' ফাইনেলি আমাৰ পেক আপ হ'ল আৰু লগৰজনক থলোঁগৈ এতিয়া আৰু মই এতিয়া আহি বতাহ মাৰ পামগৈ এতিয়া অলপ আছে এতিয়া ডাইৰেক্ট ঘৰলৈ যোৱা হ'ব মায়ে অলপ বজাৰ কৰিব দিছিলে যিহেতু টাইমটো নিমিলে সেইটো কাৰণে আজি কৰা নহ'ল আৰু লগতে ময়ো ৰুমটোলৈ অলপ ইম্পৰ্টেণ্ট বস্তুকেইটামান নিবলৈ নিবলগীয়া আছিলে চ' সেইখিনিও কৰা নহ'ল কিয়নো টাইমটো নিমিলে চ' এতিয়া ঘৰ পাই লওঁগৈ তাৰপিছতহে ব্লগিং ষ্টাৰ্ট কৰিম আৰু আজি মায়ে কিবা স্পেচিয়েল পিঠা এটা বনাম বুলি কৈছিলে পিঠাটোৰ কি নাম বুলি কৈছিলে মই পাহৰি থাকিলোঁ কিন্তু ঘৰ গৈ আপোনালোকক দেখুৱাম যে কি বনাইছে আজি কিবা এইটো ছিজনত খোৱা পিঠা বোলে চ' এতিয়া মই বতাহ মৰা আহি পাইছিলোঁ আৰু আজি যিটো ভয় আছিলে সেইটোৱে হৈ পৰিলে গাড়ীখন আকৌ প্ৰব্লেম দিলে আকৌ এতিয়া মানে চ' প্ৰব্লেমটো মানে ঠিক এনেকুৱা যেতিয়া ক্লাছ মানে ক্লাছডাল মানে যিমান দবালেও দব নোখোৱা হৈ পৰিলে মই জাষ্ট ঘৰৰ পৰা এনেকৈ ভাবি আহিছিলোঁ যে মানে ক্লাছডাল দব নাখাব বুলি ভাবিছিলোঁ কিন্তু এতিয়া এতিয়া ধৰি আছে কাৰণে এনেকুৱা হৈছে যদি ক্লাছডাল নধৰিলেহেঁতেন তেতিয়া চাগে অৱস্থাটো অলপ বেছিয়ে বেয়া হ'লহেঁতেন কাৰণ ৰাস্তাৰ মাজতে ৰখি পৰিলেহেঁতেন কিবা এটা যোগাৰ কৰিলেও এতিয়া মই হ'ব ভাল পাইছিলোঁ ঠিকে আছে বছ এটাই ৰাস্তাৰ মাজত হ'লে কিন্তু মই গ'লোঁ আৰু মেইন ৰাস্তাত হ'লেতো একদম গ'লোঁ আৰু আজি ভাল তিনিআলিটোত হ'ল আৰু লগতে মানে স্পীডটো অলপ নৰ্মেল আছিলে সেইটো কাৰণে একদম কাষত ৰখাব পাৰিলোঁ নহ'লে ৰাস্তাৰ মাজতে ৰখাবলগীয়া হ'লদিন কাৰণ একো কৰিবই নোৱাৰোঁ মই গাড়ীখন আগলৈও নাযায় পাছলৈ নাযায় গান শুনো বুলি ধুনীয়াকৈ ব্লুটুথ অন কৰি লৈছিলোঁ চ' তেনেকুৱা হৈ পৰিলে এতিয়া গান শুনি ধুনীয়াকৈ ধৰক শান্তিত যাওঁ আৰু এতিয়াও ভয়টো কমা নাই বাৰু কিন্তু জাষ্ট এটাই আৰু ঘৰ গৈ পালেগৈ হৈ এতিয়া মই ডাইৰেক্ট ঘৰ পাই ব্লগিং ষ্টাৰ্ট কৰিম ভাবিছিলোঁ কিন্তু পৰিৱেশটো ইমানেই ধুনীয়া হৈ আছে এতিয়া আপোনালোকে চালে গম পাই যাব ছ' এতিয়া চাওকচোন অলপ নেচাৰো ছ' দেখিলে নেচাৰটো কেনেকুৱা হৈ আছে মোৰ এইখিনি সময় খুবেই প্ৰিয় কিয়নো ভাল লাগে কিবা এটা বেলেগ অনুভূতি এইটোৰ অনুভূতি বুলি ক'ব পাৰি বেলেগ মানে সেইটো চ' চিৰিয়াছলি আকৌ হৈ পৰিলে চিৰিয়াছলি গাড়ীখনৰ অৱস্থা একদম বেয়া কৰিছে এতিয়া লগালগ দুবাৰ হৈ পৰিলে বিশেষ একো নহ'ল অকণমান সময় ৰখাৰ পিছত নিজে ঠিক হৈ গ'ল লগালগ দুবাৰ হৈছে চ' ঘৰ আহি পালোঁহি আৰু এতিয়া ইমানেই ভাগৰ লাগিছে আৰু মোৰতো বহুত বিষ হৈছে মানে চ' এতিয়া ইমান টাইম ভালকৈ ৰেষ্ট লোৱাৰ পিছতে ব্লগিং ভালকৈ একো ষ্টাৰ্ট কৰিম চ' এতিয়া ৰেষ্ট লওঁ কাৰণ বহুত মোৰটো যে বহুত বিষাইছে চ' কালি ঘৰ আহি পোৱা হৈছিল আৰু ঘৰ পাই মানে মোৰ অৱস্থাটো বহুত বেয়া হৈ পৰিছিলে সেইটো কাৰণে কালি ব্লগিং কৰা নহ'ল মোৰতো এনেকুৱাই বিশালে আৰু লগতে যিহেতু ভিডিঅ' কাম আছিলে চ' কেমেৰাটোত মানে টুৱেণ্টি ফ'ৰ টু ছেভেন ডি এম এমখন লগাই লোৱা হ'ল সেইখন লেন্স আছিলে ডি এছ এল আৰ লেন্স আছিলে চ' সেইখন লগাই লোৱাৰ কাৰণে ৱেইটটো বহুত বেছি হৈ পৰিলে আৰু গেমবালডাল দাঙি দাঙি মোৰ কালি এইখন হাতৰ অৱস্থা বহুত বেয়া হৈ পৰিলে চ' আহি অলপ অলপ শুই দিলোঁ আৰু শুই উঠি একদম হাতৰ অৱস্থা বেয়া মানে ইমানেই বিষ মই চ' সেইটো কাৰণে কালি ব্লগিং কৰা নহ'ল আৰু এটা কালি মায়ে যিটো পিঠা বনোৱাৰ কথা আছিলে চ' কালি সেইটো নবনালে কিয়নো কেক এটা অৰ্ডাৰ আছিলে চ' কেকটো লগত লাগিবলগীয়া হ'ল চ' আজি মায়ে বনাইছে এতিয়া ত' এতিয়া দেৰি নকৰি সোনকালে কেনেকুৱা কি বনাইছে মানে আপোনালোকক দেখুৱাওচোন চ' মায়ে কিবা পিঠা এটা বনালে নামটো কি নাঙল ভৰা পিঠা নাঙল ভৰা পিঠা কৈছে চ' ধোৱা সেনেকুৱা আৰু পিঠাখিনি দেখিবলৈ ঠিক এনেকুৱা হয় সেইটো

চ' আজিৰ ব্লগটো আৰু বেছি দীঘল নকৰোঁ অলৰেডি বহুত দীঘল হ'লেই বাৰু প্ৰতিটো ব্লগত এটিউটোৱে ভাবোঁ যে ভিডিঅ'টো বেছি দীঘল নকৰোঁ কম সময়ৰ ভিতৰত দিবলৈ ট্ৰাই কৰিম কিন্তু প্ৰতিবাৰে এনেকুৱাই হৈ পৰে মোৰ দীঘল হৈ পৰে চ' আজিৰ ভিডিঅ'টো আৰু বেছি দীঘল নকৰোঁ এতিয়া আশা কৰোঁ আপোনালোকে ভিডিঅ'ত চাই যেন ভাল পালে যদি ভিডিঅ'ত চাই ভাল লাগিলে লাইক কৰিব শ্বেয়াৰ কৰিব কমেণ্ট কৰি জনাব কেনেকুৱা পালে আৰু মোৰ চেনেলটোত যদি কোনোবা নতুন হয় তেতিয়াহ'লে ছাবস্ক্ৰাইব কৰিবলৈ একেবাৰে নাপাহৰিব আৰু লগতে আপোনালোকে ইনষ্টাগ্ৰামত ইউটিউবতকৈ আপডেটবিলাক সোনকালে পাব চ' তাতো অলপ মৰম সঁহাৰি Zazie Dewa, Terima Kasih